নমস্কাৰ আপোনালোক সকলোকে পুনৰবাৰ আপুন নিউজৰ অন্য এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আপোনালোকৰ বাৰু আয়ুষ্মান ভাৰত কাৰ্ডখন আছে নে নাই কমেণ্ট এটা কৰি জনাব। হয়, সেইখনেই কাৰ্ড যিখন কাৰ্ড থাকিলে আপোনালোকে 5,00,000 টকাৰ চিকিৎসা বীমা একেবাৰে বিনামূলীয়াকৈ লাভ কৰিব। তো সেইখন আয়ুষ্মান কাৰ্ড আপোনালোকৰ আছে নে নাই কমেণ্ট এটা কৰি জনাব। যদি আপোনালোকৰ আয়ুষ্মান কাৰ্ড নাই তেন্তে আপোনালোকৰ কাৰণে ওলাইছে এটা ভাল খবৰ। যিসকলৰ আছে তেওঁলোকৰতো আছেই আৰু, নহয় জানো? তো যিসকলৰ নাই তেওঁলোকৰ কাৰণে ভাল খবৰ ওলাইছে। তো আপুনিও যদি এতিয়ালৈকে আয়ুষ্মান ভাৰত কাৰ্ড এটা বনাব পৰা নাই তো তেন্তে আপোনাৰ বাবে এই ভিডিঅ'টো। তো মই শ্ৰী পাঞ্জিত গগৈ, আপোনালোকে চাই আছে আপুন নিউজ। আহক আৰম্ভ কৰোঁ আজিৰ ভিডিঅ'। তো বন্ধু বান্ধৱীসকল, আয়ুষ্মান ভাৰত কাৰ্ড যিসকলৰ আছে তো তেওঁলোকে 5,00,000 টকাৰ বছৰি চিকিৎসা বীমা লাভ কৰিব। প্ৰত্যেক বছৰে বছৰে 5,00,000 টকা। যেনেকৈ নেকি আজিকালি কিছুমান কোম্পেনীত আপুনি যদি চাকৰি কৰে তেন্তে আপোনালোকক তেনেকুৱা বীমা প্ৰদান কৰে যে আপোনালোকৰ ঘৰত যদি কাৰোবাৰ বেমাৰ আজাৰ হয় তো আপোনালোকে ফ্ৰীকৈ চিকিৎসা কৰিব পাৰিব। কিন্তু এতিয়া চৰকাৰে সেই সুবিধা আপোনালোকক প্ৰদান কৰিছে, যদি আপোনালোকৰ কিবা বেমাৰ আজাৰ হয় তে আপোনালোকে ফ্ৰীকৈ চিকিৎসা কৰিব পাৰিব। এইটো নহয় যে কেৱল আপোনালোকে চৰকাৰী হস্পিটেলতহে ফ্ৰীকৈ কৰিব পাৰিব, আপোনালোকে প্ৰাইভেট যিবিলাক নেকি ডাঙৰ ডাঙৰ হস্পিটেল আছে, আমাৰ অসমৰ এপ'ল'ৰ নিচিনা মানে ডাঙৰ ডাঙৰ যিবিলাক নেকি হেল্থ চিটি কিবা কিবি হস্পিটেল আছে, তো সেইবিলাক হস্পিটেলতো আপোনালোকে ফ্ৰীকৈ চিকিৎসা কৰিব পাৰিব। আৰু এইটোৱেই নহয় যে অকল কেৱল অসমতে পাৰিব, অসমৰ বাহিৰতো পাৰিব। মানে গোটেই ভাৰতবৰ্ষৰ ভিতৰত যিমানবিলাক নেকি ডাঙৰ ডাঙৰ চিকিৎসালয় আছে সকলোতে আপোনালোকে বছৰি 5,00,000 টকালৈকে বিনামূলীয়া চিকিৎসা কৰিব পাৰিব। এই বোলে কিবা এটা জ্বৰ হ'ল কাহ হ'ল সেইবিলাকতো আমি নিজে খৰচা কৰিব পাৰোঁ। ধৰি লওক আমাৰ ষ্টোন হৈ গ'ল, কিডনিৰ ষ্টোন হৈ গ'ল বা অন্যান্য আমাৰ কিবা বেমাৰ আজাৰ হৈছে, তো সেইবিলাকৰ ক্ষেত্ৰত আমাকতো বহুত পইচা লাগে। তো আমাৰ নিচিনা মানুহ এটাক যদি ঘপকেনে কৈ দিয়ে যে 2,00,000 টকা লাগে চিকিৎসাৰ কাৰণে, আমি ক'ৰ পৰা দিম? তো সেই কাৰ্ডখন যদি থাকে তো আমাৰ মানে নিশ্চিন্ত, মেডিচিনৰ পৰা ধৰি একেবাৰে চিকিৎসাৰলৈকে সকলোবিলাক দিব। এতিয়া যিসকলৰ আছে তেওঁলোকৰ কাৰণেতো এইটো এটা খুবেই ভাল খবৰ, কিন্তু যিসকলৰ নাই তেওঁলোকৰ বাবে এটা আজি ভাল খবৰ ওলাইছে। তো আয়ুষ্মান ভাৰত কাৰ্ডখন আপোনালোকে নিজৰ ফালৰ পৰা বনাব নোৱাৰে। আয়ুষ্মান ভাৰত কাৰ্ডখন আমাৰ অসমত বনাবৰ কাৰণে কেইটামান এজেঞ্চিক প্ৰদান কৰিছিলে যে তোমালোকে অসমৰ মানুহবিলাকক ফ্ৰীকৈ আয়ুষ্মান কাৰ্ডখন বনাই দিবা, চৰকাৰৰ ফালৰ পৰা তেওঁলোকক কিবা এটা কমিছন দিব। কিন্তু মানুহটো ভাই লোভিয়া হৈ যায়, নহয় জানো? এতিয়া আয়ুষ্মান কাৰ্ড যিহেতু য'তে ত'তে বনাব নোৱাৰি, তেতিয়া সেই এজেঞ্চিবিলাকে কি কৰিলে, পইচা ল'বলৈ ল'লে। যাৰ পৰা পায় যেনেকৈ তেনেকৈ পইচা ল'বলৈ ল'লে। কাৰোবাৰ পৰা যদি 500 টকা পায় 500 টকা ল'লে, কাৰোবাৰ পৰা যদি 200 টকা ল'ব পাৰে 200 টকা লৈছে, কাৰোবাৰ পৰা যদি 300 টকা ল'ব পাৰে 300 টকা লৈছে। এতিয়া চাওক, এজন দুখীয়া মানুহ, একদম এজন দুখীয়া মানুহ যিজনে নেকি ডেইলি ইনকম কৰেহে 300 টকা, তো তেখেতেনো কেনেকৈ আয়ুষ্মান ভাৰত কাৰ্ডখন বনাব 300 টকা খৰচা কৰি? তো সবৰেতো প্ৰব্লেম হৈ গ'ল, নহয় জানো? আৰু এই আয়ুষ্মান কাৰ্ডখন দিছিলেও দুখীয়া মানুহৰ কাৰণে, যাতে দুখীয়া মানুহবিলাকৰ সহায় হওক। তো যেতিয়াই নেকি অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাদেৱে গম পালে যে সেই এজেঞ্চিবিলাকে আমাৰ অসমৰ মানুহৰ পৰা পইচা লৈ আছে আয়ুষ্মান ভাৰত কাৰ্ডখন বনাবৰ কাৰণে, তো তেতিয়াই মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাদেৱে এটা কথা ঘোষণা কৰিলে যে আপোনালোকে যদি ক'ৰবাত আয়ুষ্মান কাৰ্ড বনাবলৈ যাওঁতে আপোনালোকৰ পৰা 1 টকাও এটাও খোজে তো তেন্তে আপোনালোকে এটা মোবাইল নাম্বাৰত তেওঁলোকক ওপৰত কমপ্লেইন দিব পাৰিব। তো প্ৰথমে সেই মোবাইল নম্বৰটো আপোনালোকে টুকি লওক, তাৰপাছত আপোনালোকক অন্য এটা ভাল খবৰৰ কথা ক'ম। তো সেই নম্বৰটো হৈছে 1800103975। তো এই নম্বৰটোত আপোনালোকে কল কৰি কমপ্লেইন দিব পাৰিব যে আপোনালোকৰ পৰা কোনোবাই যদি আয়ুষ্মান কাৰ্ডখন বনাবৰ কাৰণে পইচা লৈছে। এতিয়া কথাটো হৈ গ'ল যে আপোনালোকে 1 টকাও খৰচা নকৰাকৈ ক'ত বনাব? এজেঞ্চিৰ ওচৰত গ'লেতো আপোনালোকৰ পৰা পইচা ল'বই ল'ব, কিন্তু আপোনালোকে সহজতে ক'ত আয়ুষ্মান কাৰ্ড বনাব? এতিয়া অসম চৰকাৰৰ স্বাস্থ্য বিভাগৰ ফালৰ পৰা এটা খুব ভাল খবৰ ঘোষণা কৰিছে। এতিয়া আপোনালোকে আমাৰ অসম চৰকাৰৰ আশাকৰ্মীকে ধৰি আমাৰ অসমৰ স্বাস্থ্য বিভাগত কাম কৰি থকা কেইবাজনো বিষয়ববীয়াৰ ওচৰত আপোনালোকে আয়ুষ্মান কাৰ্ডখন একেবাৰে বিনামূলীয়াকৈ বনাব পাৰিব বুলি কৈছে। বাকীবিলাক বিষয়ববীয়াৰ কথা নকওঁ, আপোনালোকৰ গাঁৱে গাঁৱেতো চবৰে আশাকৰ্মী আছে, তো আশাকৰ্মীৰ ওচৰত আপোনালোকে এতিয়া আয়ুষ্মান কাৰ্ডখন বনাব পাৰিব বুলি অসম চৰকাৰ ফালৰ পৰা যোৱাকালি এটা নিউজৰ জৰিয়তে জনাইছে। এতিয়া আপোনালোকক জনাওঁ যে কাৰ কাৰ ওচৰত আপোনালোকে বনাব পাৰিব আপোনালোকৰ ওচৰত যদি আশাকৰ্মী নাথাকে। প্ৰথমগৰাকীয়ে হৈ গ'ল আশা, তেখেতৰ ওচৰত বনাব পাৰিব। দ্বিতীয়গৰাকী হ'ল MPW। 3 নম্বৰতে হৈ গ'ল আপোনালোকে বীমা সখী, চৰকাৰৰ যিবিলাক বীমা সখী আছে তেওঁলোকৰ ওচৰত বনাব পাৰিব। বেংক সখীবিলাকৰ ওচৰতো আপোনালোকে বনাব পাৰিব। ডিজিপে সখীসকলৰ ওচৰত আপোনালোকে বনাব পাৰিব, বা আপোনালোকে চৰকাৰী বিভিন্ন ধৰণৰ
কৰ্মচাৰীৰ ওচৰত আপোনালোকে বনাব পাৰিব আপোনালোকে ই কে ৱাই চি কমপ্লিট কৰিব পাৰিব বুলি জনাইছে আটাইতকৈ ভাল প্ৰচেষ্টাটো হৈ গ'ল আশাকৰ্মীক এই দায়িত্ব দিয়াৰ কাৰণে মোৰ ফালৰ পৰা এটলিষ্ট বহুত ভাল পাইছোঁ কাৰণ আশাকৰ্মীসকলে এনেকুৱা ধৰণৰ কামবিলাকত দুই নম্বৰী নকৰে তেওঁলোকৰ চাকৰিৰ প্ৰতি ভয় থাকে নহয় জানো যদি পইচা লৈ লয় বাইচান্স যদি তেওঁলোকৰ ওপৰত কমপ্লেইন কৰি দিয়ে গতিকে তেওঁলোকৰ ওপৰত ভয় থাকে যিহেতু তো আশাকৰ্মীয়ে এই ক্ষেত্ৰত পইচা নলয় তো আপোনালোকে আশাকৰ্মীৰ ওচৰত এক টকাও প্ৰদান নকৰাকৈ বনাব পাৰিব তো বনাবৰ কাৰণে কি কি ডকুমেণ্ট পাতি আপোনালোকক প্ৰয়োজন হ'ব প্ৰথমটো ডকুমেণ্ট হৈ গ'ল আপোনালোকক ৰেচন কাৰ্ড লাগিব যদি ৰেচন কাৰ্ড আছে তেন্তেহে আপোনালোকে বনাব পাৰিব দ্বিতীয়তে হৈ গ'ল আপোনালোকে ৰেচন কাৰ্ডৰ লগত যদি আধাৰ কাৰ্ড লিংক কৰিছিলে তেতিয়াহে বনাব পাৰিব ৰেচন কাৰ্ডৰ লগত যদি আপোনালোকে আধাৰ কাৰ্ড লিংক নকৰিলে তেন্তে আপোনালোকে বনাব নোৱাৰিব তিনি নম্বৰতে হৈ গ'ল আপোনালোকক এখন আধাৰ কাৰ্ড লাগিব আৰু সেইখন আধাৰ কাৰ্ড লাগিব যিখন আধাৰ কাৰ্ড আপোনালোকে ৰেচন কাৰ্ডৰ লগত লিংক কৰিছিলে তো এই তিনিওটা ডকুমেণ্ট যদি আপোনালোকৰ থাকে তেন্তে আপোনালোকে আশাকৰ্মীৰ ওচৰত অতি সহজতে আয়ুষ্মান ভাৰত কাৰ্ডখন বনাব পাৰিব তো বন্ধু বান্ধৱীসকল আয়ুষ্মান ভাৰতৰ কাৰ্ডৰ লগত এইটোৱে আছিলে মোৰ ফালৰ পৰা লাষ্ট খবৰ ইয়াৰ পাছত আশা কৰোঁ আয়ুষ্মান ভাৰত কাৰ্ডৰ ওপৰত আৰু ভিডিঅ' বনাব লগা একো উদ্দেশ্য নাথাকিব কাৰণ এইটো এটা খুব ভাল পদ্ধতি দি দিলে আয়ুষ্মান ভাৰত কাৰ্ড বনাবৰ কাৰণে তো বন্ধু বান্ধৱীসকল বস আজিৰ ভিডিঅ' জনাবলগীয়া সৰু এটা খবৰ ইমানেই আছিলে কেনেকুৱা লাগিলে জানি কমেণ্ট কৰি জনাব যদি ভাল লাগিলে লাইক এটা কৰিবলৈ নাপাহৰিব চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইবটো কৰি ল'ব পুনৰ এটা ভিডিঅ' লগ পোৱাৰ আশা দিলোঁ বিদায় মাগিছোঁ ধন্যবাদ জয় অসম